ৱেলকাম টু মিছন এপিএছচি এই জি ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ জল জীৱন মিছনৰ ফালৰ পৰা অহা কেইটামান ৰিক্ৰুইটমেণ্টৰ নটিফিকেশ্যন। প্ৰথমটো আহিছে এক্সিকিউটিভ ইঞ্জিনিয়াৰ পিএছচি নাজিৰা ডিভিজনৰ ফালৰ পৰা, আৰু তেওঁলোকে বিশেষকৈ বিচাৰিছে ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ IMIS এক্সপাৰ্ট। চ' তাতে মেইনলি 32,000 চেলাৰী ৰখা হৈছে। ৰিকুৱাৰ্ড কোৱালিফিকেশ্যনছ আৰু এজ লিমিট হিচাপে 21 ইয়েৰ মিনিমাম এজ ৰখা হৈছে, মেক্সিমাম 40 ইয়েৰ্ছ। আৰু কোৱালিফিকেশ্যনছ বিচাৰিছে বিটেক ইন কম্পিউটাৰ চায়েন্স ইঞ্জিনিয়াৰিং অৰ MCA অৰ MSc ইন IT। চ' ইয়াতে এক্সপিৰিয়েঞ্চ 2 ইয়েৰ্ছ বিচাৰিছে, এটলিষ্ট 2 ইয়েৰ্ছ এক্সপিৰিয়েঞ্চ ইন দ্য ৰিলিভেণ্ট ফিল্ড। আৰু ইয়াতে ৱাক ইন ইণ্টাৰভিউ হ'ব, তাতে গৈ গোটেইখিনি ডকুমেণ্ট লৈ গৈ পেলাই ইণ্টাৰভিউ দিলেই হ'ল। চ' ইণ্টাৰভিউ ডেটটো দিয়া আছে 22 ডিচেম্বৰ 2022। আৰু ইণ্টাৰভিউ ক'ত হ'ব, কনফাৰেন্স হল অফিচ অফ দ্য DC অফিচ, চৰাইদেউ ডিষ্ট্ৰিক্টৰ যিটো DC অফিচ হয়, তাতে মেইনলি ৱাক ইন ইণ্টাৰভিউটো হ'ব। ঠিক একেধৰণে চিভিল ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰতো পোষ্ট ওলাইছে, বিশেষকৈ যিসকলে ডিপ্ল'মা কৰিছে চ' তেওঁলোকৰ কাৰণে এই পোষ্টটো ওলাইছে, টেকনিকেল অফিচাৰ 2। আৰু ইয়াতে চেলাৰী ৰখা হৈছে 25,000। ইয়াতে ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন বিচাৰিছে ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এ 65% মাৰ্কছ। আৰু এজটো 35 ইয়েৰ্ছতকৈ বেছি হ'ব নালাগিব, আৰু ইয়াত এটলিষ্ট 1 ইয়েৰ ৰিলিভেণ্ট ফিল্ডত ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব বুলি মেনশ্যন আছে। যদি আপোনালোকে কনষ্ট্ৰাকশ্যন ছাইডত 1 ইয়েৰ্ছ এক্সপিৰিয়েঞ্চ কৰিছে, প্ৰাইভেট বা পাব্লিক যিকোনো মোডত, চ' আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰে। চ' ইয়াতে ডেট অফ ৱাক ইন ইণ্টাৰভিউ ইজ 19 ডিচেম্বৰ 2022। আৰু ইয়াতে ভেনুটো দিয়া আছে কনফাৰেন্স হল অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ চৰাইদেউ। চ' আপোনালোকে কোনো ধৰণৰ এপ্লাই কৰিব নালাগে, ডাইৰেক্ট গৈ পেলাই ৱাক ইন ইণ্টাৰভিউ হিচাপে চৰাইদেউ ডিষ্ট্ৰিক্টৰ যিটো DC অফিচ হয়, তাতে গৈ পেলাই এই পোষ্টটোৰ কাৰণে ইণ্টাৰভিউত এপিয়াৰ হ'ব পাৰিব। ইয়াতে কোৱালিফিকেশ্যন ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং আৰু 1 ইয়েৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে। চ' সেইখিনি আছিলে বিশেষকৈ ডিষ্ট্ৰিক্ট মিছন ডাইৰেক্টৰ JJM এক্সিকিউটিভ ইঞ্জিনিয়াৰ নাজিৰা PSC ডিভিজনৰ পৰা ওলোৱা এই জবটোৰ নটিফিকেশ্যন। থেংক ইউ ফৰ ৱাচিং।